Hello, বন্ধুসকল আপোনালোকৰ আগত মই লৈ আনিছো এটা ইজি হেয়ার ট্রিটমেন্ট আৰু এটো হেয়ার ট্রিটমেন্ট হয় চুলি যেটো হৈছে আমাৰ আজিকালি বহুত চুলি হৈছে তাৰ কাৰণে মই ঘৰুৱা পদ্ধতিৰে কিবা এটা হোম ৰেমেডি বনাম বুলি বনালো আৰু এটো দেখিছে মেথি গুটি সকলে চিনি পায় মেথি গুটি আৰু ইয়াত মেথি গুটি মই ৰাতিয়ে তিয়াই থোৱা ৰাতিপুৱা মই 8 ঘণ্টামানৰ পাছত ইয়াক মই 8 ঘণ্টা তিয়াই থব যেতিয়া সময় পাব ইয়াক ধুনিয়াকে বইল কৰিব মুঠতে তিয়াব দিব পুৰা 8 ঘণ্টা আৰু ধুনিয়াকে বইল হৈ আছে আৰু মেথি গুটিৰ প্ৰচুৰ পৰিমাণে আইৰণ থাকে হেতু আমাৰ চুলিৰ কাৰণে বহুত ভাল আৰু ইয়াৰ বেনিফিট মই কম আপোনালোকক কিমান আমাৰ চুলিৰ কাৰণে উপযোগী তাৰ গতে আপোনালোকক মই ধুনিয়াকে দেখুৱাই আছো কেনেকে বইল কৰিছো বইল কৰোঁতে তো মেথি গুটি কোমল হৈ যায় তাৰ পিছত ইয়াক ধুনিয়াকে মই এয়া চাওক গিলাছৰে বা আপোনালোকৰ জি আছে এনেকে কৰিব যাতে মেথি গুটি পা ধুনিয়াকে তাৰ ৰক আইৰনটো যেটো থাকে যেটো আমাৰ চুলিৰ কাৰণে উপযোগী হেতু ধুনিয়াকে পানীত মিহলি হৈ যায় আৰু এয়া চাওক আৰু যেতিয়া হৈ যাব অলপ উতলি যাব 10 মিনিটমান তাৰ পিছত গৰমে গৰমে আপোনালোকে কি কৰিব গৰম হৈ আছে ন ঠাণ্ডা হ'ব দিব মই বাটিত প্ৰথমে ইয়াক সাকেত সালনিত চেকি লৈছো আৰু চাওক এনেকে চেকি লৈছো যাতে ধুনিয়াকে তাৰ গোটেই ৰসখিনি ওলাই যায় আৰু এই ৰসৰে মই বনাম চেৰাম আৰু এই চেৰামটো কেনেকৈ বনাম আপোনালোকক সকলোখিনি কৈ থাকিম বিস্তাৰভাৱে আপোনালোকে কেৱল মোৰ ভিডিঅ'টো ধুনীয়াকে চাই থাকক স্কিপ নকৰিব আৰু এয়া হৈছে চেৰামৰ কাৰণে মই যিটো প্ৰস্তুত কৰিম চেৰামৰ কাৰণে সেইখিনি পানী লৈ ল'লোঁ আৰু এয়া মেথি গুটি যিটো বাচি গৈছে ন সেইটো মই পেলাই নিদিওঁ ইয়াৰ ধুনীয়াকে মিক্সাৰ গ্ৰাইণ্ডাৰত মই পেষ্ট এটা বনাম আৰু পেষ্টটো ইমান মিহি বনাম যাতে চুলিত লগাম আৰু এই চুলিত কিমান উপযোগী সকলোখিনি কৈ আছোঁ আপোনাক মই বিস্তাৰভাৱে আপোনালোকে কেৱল মোৰ ভিডিঅ' স্কিপ নকৰাকৈ চাই থাকক আৰু এই ধুনীয়াকৈ চাওক পেষ্টটো ইমান ধুনীয়াকৈ বনাওঁ ইয়াত একো মিহলি কৰিব নালাগে যিখিনি ৰস আছিলে সেইখিনিতো ওলাই গ'ল বইল কৰোঁতে আৰু যিটো থাকি যায় এইটো বহুত উপযোগী হয় আৰু এইটো ধুনীয়াকৈ পেষ্ট হৈ যাব মোৰ এতিয়া এইটো একদম ঠাণ্ডা হৈ গ'ল যিটো ৰস আছিলে মেথি গুটিৰ বইল কৰি লোৱা পানী যিটো ৰাতি তিয়াই থৈছিলোঁ সেই পানীটো নেপেলাব সেই পানীতে বইল কৰিব লাগিলে আৰু আধা কাপমান পানী দি দিব এয়া হৈছে ভিটামিন ই আৰু ইয়াৰ দাম খুব বেছি 70-80 টকামান ল'ব আৰু এয়া হৈছে পেষ্ট আপোনালোকৰ পুনৰ পেষ্টটো দেখাই লৈছোঁ কিমান মিহি হৈছে ইয়াত একো নিমিলাওঁ এইটো কেৱল চুলিত কেনেকৈ লগাম অলপ দেখুৱাই থাকিম তাৰ লগতে ভিটামিন কেপচুল যি ই কেপচুলটো আছে সেইটো মই ইয়াত 3টামান ধুনীয়াকৈ এনেকৈ চিকুটি ল'ব আৰু ইয়াৰ পৰা যিটো ওলাব আপোনাক বিজল বিজলটো এইটো ধুনীয়াকৈ চেৰামত ব্যৱহাৰ কৰিম আৰু ধুনীয়াকৈ ঘূলি ল'ব চামুচ এটাৰে যাতে মিহলি হৈ যাওক আৰু এইটো ঠাণ্ডা হৈ যোৱাৰ পাছত এইটো মই আজি নলগাওঁ এই চেৰামটো বেলেগ দিনা লগাম ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ এইটো ছাইডত থৈ দিম পাছত বটল এটাত ভৰাই ল'ম হাই হেল্ল' নমস্কাৰ বন্ধুসকল কি খবৰ আশা কৰোঁ সকলোৰে ভাল এতিয়া মই ধুনীয়াকৈ বহি লৈছোঁ আৰু চুলি আজি মই মানে হেয়াৰ চিৰাম বনাম পেষ্ট লগাম বুলি মই চুলি ধুৱাই নাই নিয়মত আজি সোমবাৰ চুলি ধুব আছিলে কিন্তু নুধুলোঁ ভাবিলোঁ ধুম আকৌ লগাম ধুম চৌ মই একেবাৰে মানে কামটো কৰি লওঁ তাৰপিছত ধুনীয়াকৈ ধুই ল'ম আৰু আপোনালোকৰ আগত ধুনীয়াকৈ বহি ল'লোঁ আৰু এতিয়া মই চুলিখিনি মেলি দিওঁ বহুত আঠা অইলি হৈ আছে আজি মই হেয়াৰ ট্ৰিটমেণ্ট কৰাৰ এটাই কাৰণ হৈছে মোৰ বহুত হেয়াৰ ফল হৈছে বহুত মানে অভাৰ আৰু এইবোৰ গৈ পাৰ্লাৰত গৈ যে মোৰ ঠিক হ'ব তেনেকুৱা মোৰ লগা নাই কিয়নো আগে পিছে বহুত গৈছোঁ একো সুফল পোৱা নাই আৰু চুলি এইবোৰ এনেকুৱা দেখিছে এইটো মোৰ অৱস্থা এইটো কাৰণে হৈছে কিয়নো গৰমত চুলি একদম মেৰিয়াই মেৰিয়াই বান্ধি থওঁ চ' মই প্ৰথমে আগতে এয়া যিটো মই মেথিৰ যিটো হেৰি বনাইছিলোঁ চিৰাম বনাইছিলোঁ চিৰামৰ কাৰণে বাচি যোৱা মেথিটো মই পেষ্ট বনাই ল'লোঁ এইবোৰ পেলাব দৰকাৰ নাই আৰু এইটো লগোৱাৰ আগতে কথা এটা গোন্ধ বেয়া এটা আহিছে মেথিৰ গোন্ধ কিন্তু গোন্ধ বাদ দিওঁ ইয়াৰ কিমান ভাল বেনিফিট কিমান আমাৰ চুলিৰ কাৰণে উপকাৰী সেইটো আপোনাক মই লগাই মই ক'ব নোৱাৰোঁ আপোনালোকে যেতিয়া নিজে বস্তুটো ইউজ কৰিব আপোনালোকে নিজে গম পাব মই যে ক'ম আৰু আপোনালোকে মানিব সেইটোতো হ'বই নোৱাৰে আপোনালোকে এইটো মেথিটো ঘৰে ঘৰে থাকে যদি মেথিটো ঘৰে ঘৰে থাকে মেথি এনেকৈ তিয়াই কিনে পেষ্ট বনাব লগাব পাৰে আৰু এইটো লগালে কি হয় আপোনালোকক মই সকলো জনাই আছোঁ আৰু যদি চিৰামটো বনাম ভাবিছে যদি ভিটামিন ইউ নাথাকে তাৰ সলনি কি কি মানে
থাকিব পাৰে মই সকলোখিনি আপোনালোকক জনাই থাকিম কিন্তু তাৰ আগতে আপোনালোকে মোৰ ভিডিওটো স্কিপ নকৰাকৈ চাব তেতিয়া সকলোখিনি গম পাব আৰু এইটো পেষ্ট লগাওঁতে অলপ চুলি ধুওঁতে অলপ জটৰ প্ৰব্লেম হয় কিয়নো এই বহুত বহুত আঠা নিচিনা বস্তু তেলেতীয়া লাগি ধৰা নিচিনা সেইটো কাৰণে আপোনালোকে চুলি ধুনীয়াকৈ প্ৰথমে প্লেইন মানে নৰ্মেল পানীৰে শ্বেম্পু নলগাওঁ প্ৰথমে ধুনীয়াকৈ ইয়াক ধুই ধুই যেতিয়া এইটো শুকাই দিব আধা ঘণ্টা এঘণ্টাত হ'ব আৰু ধুনীয়াকৈ এইটো স্কেল্পত লগাব এইটো চুলি স্কেল্পত লগাই এইটো লগালে চুলি চাইনি হয় লং হেয়াৰ হয় চুলি দীঘল হয় মেইন এইটো চাইনি হয় ইমান চাইন কৰিব আৰু স্মুথ হয় চুলি বহুত স্মুথ হয় চাইন দিয়ে আপোনালোকে নিজে ট্ৰাই কৰিব গম পাব যেতিয়ালৈকে নিজে ট্ৰাই নকৰে আৰু গম নাপায় আপোনালোকে ইয়াৰ বিষয়ে মই জনাই আছোঁ যদি মোৰ কথা বিশ্বাস নকৰে আপোনালোকে গুগলত এবাৰ চাৰ্চ কৰি চাব যে মেথি আমাৰ চুলিৰ কাৰণে কিমান উপযোগী আৰু ভিটামিন ইটো ক'বই নালাগে ভিটামিন ই ছালৰ কাৰণে চুলিৰ কাৰণে কিমান উপযোগী সকলো জনাই আছোঁ বিস্তাৰভাৱে আপোনালোকে কেৱল মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যিমান পাৰি স্কেল্পত লগাব চেষ্টা কৰিব স্কেল্পত লগোৱাৰ পাছত চুলি তলে তলে চবতে লগাই দিব চাইনি হ'ব চুলি আৰু মই লগাবলৈ চেষ্টা কৰি আছোঁ যিমান পাৰোঁ ভালকৈ বহুতখিনি পেষ্ট আছে মোৰ মই লগাই আছোঁ আপোনালোকে মোৰ ভিডিঅ' কণ্টিনিউ কৰি চাই থাকিব আৰু চুলি ধোৱাৰ সময়ত প্ৰথমে প্লেইন পানীৰে ধুব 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 মেথিটো আঁতৰাব চেষ্টা কৰিব লাগিলে ফণীও ইউজ কৰিব ঘন ফণী ল'ব যাতে এৰি আহক ভালকৈ এনেকৈ ফাক ফাক ফণী দি নেৰিব আপোনালোকে ঘন ফণী ল'ব চুলি ধুব লাষ্টত এইবোৰ এৰাই লোৱাৰ পাছত শ্বেম্পু কৰিব চাব ধুনীয়াকৈ ওলাই আৰু যদি চুলি ধোৱা তিতা চুলিত লাগি থাকে আপোনালোকে চিন্তা নকৰিব তেতিয়া চুলিখিনি শুকাই যাব এই মেথিবোৰ ফণিয়াই দিবচোন নিজে ওলাই যাব আৰু সেইদিনাখন নোলাও পাছদিনাখন আকৌ চুলি ধুব যেতিয়া ওলাই যাব এইবোৰ চুলিত থাকিলেও বেয়া নকৰে চুলি ধুনীয়া এইবোৰ কাম কৰি থাকে আপোনালোকে মোৰ ভিডিঅ' কণ্টিনিউ কৰিব তেতিয়ালৈকে মই এইটো লগাই থাকোঁ আৰু আপোনালোকক বেনিফিটবোৰ জনাই আছোঁ মেথিত বহু পৰিমাণে প্ৰটিন আৰু ভিটামিন চি থাকে যাৰ বাবে স্কেল্প আমাৰ হেলদি ৰখাৰ উপৰিও চুলি দীঘল আৰু চুলি ডাঠ কৰাত সহায় কৰে ইয়াৰ উপৰিও মেথিত আইৰণ প্ৰচুৰ পৰিমাণে পোৱা যায় যি ব্লাড চাৰ্কুলেশ্যনত সহায় কৰে আৰু চুলি ভিতৰৰ পৰা আমাৰ মজবুত কৰে আৰু মেইন বাহিৰৰ বাহিৰে যদি শ্বেম্পু লগাই থাকোঁ বা চেৰাম লগাই থাকোঁ সেইটোতো কাম নিদিয়ে আমাৰ মেইন হ'ল চুলি ভিতৰৰ পৰা মজবুত হ'ব লাগিব তেতিয়া চুলি নসৰে একচুৱেলি এইটো যিটো মই মাস্কটো লগাইছোঁ সেইটো চাইনি কৰে কিন্তু যদি ইয়াত আৰু বেলেগ বস্তু মিহলাই লগায় যেনেকৈ দৈ মিহলাই লগাব বা নেমু মিহলাই লগাব তেতিয়া আপোনাৰ চুলি সৰাত ই হেয়াৰ ফলত সহায় কৰে যিটো হেয়াৰ ফল নহয় সেইটো মানে কম কৰাত সহায় কৰে কম মানে আপুনি প্ৰথমে এক দুইবাৰ লগালে প্ৰমাণ পাই যাব মই এইটো জাষ্ট চাইনিং কাৰণে লগাইছোঁ কিয়নো পেষ্টটো পেলাব মন নাছিল বাচি গৈছিল সেইকাৰণে এনেকৈ লগাই লৈছোঁ আৰু কিন্তু আপোনালোক যদি হেয়াৰ ফলৰ কাৰণে লাগে হেয়াৰ ফলৰ কাৰণেতো মই চেৰামটো বনাইছোঁ যাতে হেয়াৰ ফল নহওক চেৰাম বনাইছিলোঁ সেই চেৰামত ভিটামিন ই কেপচুল দি লৈছিলোঁ আৰু কিন্তু আপোনালোকে যদি হেয়াৰ মাস্কটো যদি আপোনালোকে পানীটো উতলাই কম কৰি কিনে সেইটোৰে যদি পেষ্ট বনায় ইয়াত আপোনালোকে দহি মিলাব পাৰে বা নেমু মিলাব পাৰে বা ভিটামিন ই কেপচুল মিলাই এনেকৈ পেষ্টটো লগাব পাৰে মই সেইটো চেৰাম বেলেগকৈ বনাইছোঁ আৰু সেই চেৰামটো মানে গা ধোৱাৰ আপোনাৰ দুঘণ্টামান আগত লগাই তাৰপিছত এৰি দিব বা ডেৰ ঘণ্টা বা এক ঘণ্টা এনেকৈ এক ঘণ্টাতকৈ কম নকৰিব এক ঘণ্টা লগোৱাৰ পাছত ধুই দিব কিয়নো ভিটামিন ই দিয়া আছে যদি গা চুলি ধোৱাৰ পাছত যদি লগায় আঠা আঠা ভাৱটো থাকিব ভাল নালাগিব চ' চুলি মূৰ ধোৱাৰ আগতে যেনেকৈ তেল সানো সেনেকৈ এক ডেৰ ঘণ্টা আগত ধুনীয়াকৈ স্কেল্পত আৰু গোটেই চুলিখিনি গুৰিলৈকে সানি ধুই দিলে ইয়াৰ প্ৰমাণটো আপোনালোকে নিজে পাব আৰু ভিটামিন ইটো আমাৰ কাৰণে বহুত উপকাৰী ভিটামিন ইৰ কথা কি ক'ম ভিটামিন ই পোনপ্ৰথমে আমাৰ চুলি দীঘল কৰাত বহুত সহায় কৰে ভিটামিন ইত প্ৰাকৃতিক এটা এণ্টি অক্সিডেণ্ট থাকে যাৰ বাবে আমাৰ চুলি বিকাশ কৰাত বহুত সহায় কৰে আৰু ভিটামিন ই আমাৰ চুলি মানে দীঘল কৰাত বা মজবুত কৰাত সহায় কৰাৰ লগে লগে ই আমাক ভিতৰৰ পৰাও বহুত মজবুত ৰাখে আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে ক'ব বাৰু আকৌ ধুনীয়াকৈ দেখুৱাম চুলিখিনি ভালদৰে শুকোৱাৰ পাছত প্ৰথমে লগাই লওঁ
হ্যালো ফ্রেন্ডস, অথনি মাস্ক লগাইছিলো যে এটা সব মো চুলি কিমান সিল্কি হয়ে আছে আর শুবলেও সিল্কি আর একদম চুলি বেশি মানে ঘন ঘন লাগিছে, বেশি নিচিনা লাগিছে। আপনাদের যেতালেকে নিজে ট্রাই নকরে প্রমাণ না চায় গম নাপাব, সেইকাৰণে মোৰ যদি ভিডিও যিসকলে চাইছে আপনাদের প্লিজ ট্রাই করক আর প্রমাণটো নিজে চাওক। সব ইমান ধুনিয়া হয়েছে, ইমান সিল্কি, মই একো ইয়াত আর একো বেলেগ ঘঁহা নাই আর চুলিত একো সিরাম ঘঁহা নাই। আপনাদের নিজে চাব, ইয়ার ভলিউমটো বেশি হয়ে গেছে আর কিমান ধুনিয়া লাগিছে চুলিখিনি। আপনাদের প্লিজ ট্রাই করব সকলে। আর মোৰ ভিডিও কেনেকুৱা লাগিলে চাই প্লিজ লাইক কমেন্ট শেয়ার করব, নাপাহৰিব আর প্লিজ সাবস্ক্রাইব করে দিবেন।